হ্যালো গাইস, ওয়েলকাম ব্যাক টু দ্য আনাদার ভিডিও। তো গাইস, যে এই ভিডিওটা বহুত একটা গুরুত্বপূর্ণ খবর, বহুত একটা ভাল খবর আহিছে নিবনুয়া সকলৰ বাবে। অর্থাৎ যিসকলে নেকি মানে জব কৰিব বিচাৰে সেইসকলৰ কাৰণে এটা ভাল খবৰ আহিছে। ইণ্ডিয়া পোষ্টৰ ফালৰ পৰা ভেকেঞ্চি ওলাইছে, আপোনালোকে এপ্লাই কৰিব পাৰিব। ক'ত কি সকলোখিনি ডিটেইলছ ভিডিঅ'টো আনচাৰ কৰিম, ভিডিঅ'টো সময়লৈকে চাই থাকক। যদি নতুন চেনেলটো ছাবস্ক্রাইব কৰক, লগতে বেল আইকনটো প্রেস কৰি দিয়ক, কাৰণ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই সদায় লৈ আহোঁ। তো আৰু এটা আমাৰ হোৱাটছএপ গ্ৰুপ আছে, হোৱাটছএপ গ্ৰুপত যদি জইন হোৱা নাই জইন হৈ ল'ব, তাত আমি আপডেটবোৰ দি থাকোঁ। তো ফাৰ্ষ্ট অফ অল চাব পাৰিছে, নটিফিকেশ্যন আহিছে আপোনাৰ 20 মে 2023 নটিফিকেশ্যন আহিছে। ইয়াত গ্ৰামীণ ডাক সেৱকৰ GDSৰ আপোনাৰ অনলাইন এপ্লিকেশ্যন বিচৰা হৈছে। ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যনৰ ডেট হ'ল 22/5/2023, অৰ্থাৎ আজিৰ পৰা ষ্টাৰ্ট হ'ল অনলাইন এপ্লিকেশ্যন, ষ্টাৰ্ট হৈ গ'ল। লাষ্ট ডেট হৈ গ'ল 11/6/2023, 11 জুন আপোনালোকৰ লাষ্ট ডেট। আৰু যদি কিবা কাৰেকশ্যন থাকে, কাৰেকশ্যনৰ কাৰণে আপোনাৰ 12 জুনৰ পৰা 14 জুনলৈ আপোনালোকে টাইম পাব কাৰেকশ্যন কৰিবৰ কাৰণে, যদি কিবা ভুল হয় আৰু এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰোঁতে। অনলাইনত হ'ব এপ্লিকেশ্যনটো, অনলাইন ছাবমিট কৰিব লাগিব। ইয়াত আপুনি টোটেল হেৰি চেলাৰী দুটা পোষ্টৰ কাৰণে আপুনি চেলাৰী চাব পাৰে। BPMৰ কাৰণে 12,000 পৰা 29,380 টকা, আৰু ABPMৰ কাৰণে 10,000 পৰা 24,470 টকা আপোনাৰ চেলাৰী হ'ব। আৰু ইয়াত আপোনালোকৰ যিখিনি ইম্পৰ্টেণ্ট সেইখিনি মই দেখুৱাই দি আছোঁ। আপোনালোকৰ এজ লিমিট দিয়া আছে, আপোনাৰ 18 ইয়াৰ্ছ মিনিমাম হ'ব লাগিব, মেক্সিমাম 40 ইয়াৰ্ছ হ'ব লাগিব। তাৰপিছত আপোনাৰ কেটেগৰি ৱাইজ আপোনাৰ এজ ৰিলেক্সেশ্যন দিয়া আছে, আপুনি চাব পাৰিছে। SC ST কাৰণে 5 ইয়াৰ্ছ, আদাৰ OBCৰ কাৰণে আপোনাৰ 3 ইয়াৰ্ছ, EWSৰ ৰিলেক্সেশ্যন নাই, আৰু PWD 10 ইয়াৰ্ছ, PWD প্লাছ OBC যদি হয় কোনোবা তেনেহ'লে 13 ইয়াৰ্ছ, PWD প্লাছ SC ST হ'লে 15 ইয়াৰ্ছ। এইটো আপোনালোকৰ এজ ৰিলেক্সেশ্যন হৈ গ'ল। এতিয়া আপোনাৰ কোৱালিফিকেশ্যন, মেইন কোৱালিফিকেশ্যন আহিছে। কোৱালিফিকেশ্যন আপোনালোকে 10 পাছ হ'ব লাগিব, আৰু আপোনালোকৰ ছাবজেক্ট মেথামেটিক্স আৰু ইংলিছ হ'ব লাগিব। আপোনালোকৰ বোৰ্ড SSLC বা ক্লাছ 10ত আপোনালোকৰ ছাবজেক্ট হ'ব লাগিব ইংলিছ, আৰু মেথছ কম্পালচৰি হ'ব লাগিব, আৰু আপোনালোকে লোকেল লেংগুৱেজ জানিব পৰা হ'ব লাগিব। ইয়াত ছেকেণ্ড নম্বৰ বি অপশ্যনটোত চাব পাৰিছে। লগতে ইয়াত কোৱা হৈছে আদাৰ কোৱালিফিকেশ্যনত আপোনাৰ নলেজ অফ কম্পিউটাৰ, নলেজ অফ চাইকেলিং, তাৰপিছত আছে এডিকুৱেট মিনছ অফ লিভিহুড। ইয়াত আপোনাৰ কম্পিউটাৰ নলেজ থাকিব লাগিব, চাইকেল চলোৱাৰ নলেজ থাকিব লাগিব। তাৰপিছত আপোনাৰ ইয়াত ইম্পৰ্টেণ্ট একো নাই, মই আপোনাক দেখাই দি আছোঁ। এতিয়া আহিলে কেনেকৈ এপ্লাই কৰিব, এপ্লাই প্ৰচেছটো আপোনাৰ নেক্সট এটা ভিডিঅ'ত আপলোড কৰিম। আপুনি যদি বিচাৰে কমেণ্ট কৰিব যদি ভিডিঅ' লাগে, আৰু যদি কোনোবাই এপ্লাই কৰিব বিচাৰে তেনেহ'লে ডিছক্ৰিপশ্যনত নাম্বাৰ এটা আছে, আমাক হোৱাটছএপত মেছেজ দিলেই আপোনাক এপ্লাই কৰি দিয়া হ'ব। তাৰপিছত আৰু ইম্পৰ্টেণ্ট একো নাই, আপোনালোকে PDFৰ লিংক দি দিম বাৰু, আপোনালোকে চেক কৰি ল'ব। এইখিনি আছিল আপোনাৰ টোটেল পোষ্ট, আপোনাৰ 12,000 প্লাছ অল অভাৰ ইণ্ডিয়া দেখাইছে। আসামৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আসামত আছে পোষ্ট ৱাইজ ডিটেইলছখিনি আপুনি চেক কৰিব পাৰিব, নটিফিকেশ্যন মই দি দিম ডিছক্ৰিপশ্যনত। তো এইখিনি আছিল ভিডিঅ'টো, যদি ভিডিঅ' ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব। লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, আজিলৈ ইমানেই, থেংকছ।